নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল এন পি এছ কৰ্মচাৰীসকলৰ কাৰণে এটি বিশেষ গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ আমাৰ গোটেই ভাৰতবৰ্ষ তথা অসমৰ কৰ্মচাৰীসকলে এন পি এছ ব্যৱস্থাটো পৰিৱৰ্তন বিচাৰিছে আৰু অ'ল্ড পেঞ্চন স্কীম যাতে পুনৰ প্ৰৱৰ্তন কৰা হয় তাক লৈ দাবী উত্থাপন কৰি আহিছে এই সময়তে অৰবিন্দ কেজৰিৱাল মহাশয়ৰ এটি টুইটে বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা বহন কৰিছে ইয়াতে চাওক হমাৰে পঞ্জাৱ হমনে পঞ্জাৱক বাধা কিয়া কি পঞ্জাৱ মল্ড পেঞ্চন স্কীম লাগু কৰে আজ ভগৱতম জীৱন বাধা পূৰা কিয় পঞ্জাৱ পঞ্জাৱ কেমচাৰিঅ' বধাই ন্যু পেঞ্চন স্কীম নাই ফি হে পূৰ দেশ পি এছ লাগু হোৱা চাহি অৰ্থাৎ পঞ্জাৱত অল্ড পেঞ্চন স্কীমৰ পৰিণে সম্পূৰ্ণ কাম আগবঢ়োৱা হৈছে আৰু এইখিনি ইতিমধ্যে কোৱা হৈছে তাতে কি কৰা হ'ব এতিয়া নিউ পেঞ্চন স্কীমৰ পৰিৱৰ্তে কৰ্মচাৰীসকলে পুৰণা পেঞ্চন স্কীমৰ জৰিয়তে পেঞ্চন পাবৰ কাৰণে সক্ষম হ'ব আমি আশা কৰিম আমাৰ পৰৱৰ্তী পৰ্যায়ত আন আন জিলা ৰাজ্যবিলাকতো যাতে এই ব্যৱস্থাটো কাৰ্যকৰী হয় আৰু কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবী এটি পূৰণ হয় ধন্যবাদ